জম্মু কাশ্মীরৰ সংঘটিত নিৰীক্ষংস বোমা বিস্ফোৰণত নিহত বাক্সাৰ কলবাৰীৰ মনেশ্বৰ বসুমতাৰী, তামুলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত কলবাৰীৰ দানীৰাম বড়োৰ পুত্ৰ মনেশ্বৰ বসুমতাৰীয়ে 1994 চনত CRPFৰ 152নং বেটেলিয়নত যোগদান কৰি জম্মু কাশ্মীৰতে কাৰ্যনিৰ্বাহ কৰি আছিল। বিগত 4 ফেব্ৰুৱাৰীত ছুটি কটাই ঘৰৰ পৰা গৈ পুনৰ CRPFত যোগদান কৰিছিল। দুটা ল'ৰা ছোৱালীৰ পিতৃ মনেশ্বৰ বসুমতাৰীৰ মৃত্যুত সমগ্ৰ অঞ্চলটোতে এক শোকৰ ছাঁ পৰিছে। মোৰ মামা হৈ মামাই মানে আজি ছুটিৰ পৰা গৈছিলে 4 তাৰিখে 4 তাৰিখে ছুটিৰ পৰা যোৱাতে যোৱাকালি মানে যাই আছিল তাতে নিজৰ কেম্পত যাই থাকোঁতে মানে আতংকবাদীয়ে যি বোমা বিস্ফোৰণ কৰি আমাৰ মামাক মানে মানে মাৰি পেলালে। এতিয়া আমাৰ মামাৰ ল'ৰা ইমান সৰু সৰু ল'ৰাই কি কৰি খাব এতিয়া, আৰু ভণ্টি আছে একজনী, ভণ্টিয়ে কি কৰি খাব। তেওঁলোকে এতিয়া ভাৰত চৰকাৰে এই উগ্ৰপন্থীবিলাক দমন কৰাৰ কাৰণে এটা ব্যৱস্থা ল'ব লাগে, যাৰ কাৰণে আজি আমাৰ মামাই এমাই চহীদ হ'ব লাগে। আৰু এতিয়া এই ঘৰখন কেনেকুৱা চলিব, কেনেকুৱা মানে কেনেকুৱা কি কৰিব এতিয়া আমাৰ সৰু সৰু আমাৰ যিটো ভাইটি ভণ্টিয়ে কি কৰিব এতিয়া কেকো কৈ পৰা নাই। নিউজ ডেস্ক রিপোর্ট, ইন্ডিয়ান প্রাইম নিউজ, অসম।